एवरीवन वेलकम बैक टू माय चैनल फरहानास वर्ल्ड। आज मैं कैरमेल पुडिंग बनाइछो। हेतु आपनलोगक देखाबो बिचारिछो जे मैं केनेके पुडिंग टू बनालू। फर्स्ट मैं पानीखिनी उतलालू, तात मैं चेनी दिलू। चेनी दि पेलाय गुटेखिनी माने कलर आनी ब्राउन कलर करिबोले चेष्टा करिछो, जोंखिनि कैरमेल बुली कय। সেইকাৰণে মই পানী মিলাই মিলাই তাত বহুত দেৰি পানীখিনি উতলিব দিছোঁ। তাৰপিছত বহুত ষ্টিৰ কৰিছোঁ, বহুত দেৰি ষ্টিৰ কৰাৰ পিছত ব্ৰাউন কালাৰ এটা আহিছে। তো ব্ৰাউন কালাৰটো পূৰা মোৰ কালাৰ লাগে, অলপ কালাৰ আহিলে তাৰ যোনটো অৰিজিনেল টেষ্ট সেই টেষ্টটো পাওঁ আমি। প্ৰায় 2-3 মিনিটমান কৰি থাকিব লাগে ষ্টিৰ। তাৰপিছত মই গেছটো অফ কৰি দিছোঁ। অফ কৰি পেলাই আকৌ অলপ আৰু অলপমান ষ্টিৰ কৰিলোঁ। গোটেই কেৰামেলখিনি যেতিয়া হৈ গ'ল, তেতিয়া মই এটা বাউলত ঢালি দিলোঁ। নেক্সট মই যিটো চচত বনাইছিলোঁ তাতে মই কণী দুটা ভাঙি পেলাই দিছোঁ। যোনখিনি কেৰামেল কৰি থোৱা আছিলে সেইখিনি ওপৰতে দি দিছোঁ, যাতে কালাৰটো অলপ ব্ৰাউনিছ কালাৰ আহিব। কণীকেইটা দি পেলাই তাৰপিছত অলপ দেৰি ফিটি থাকিব লাগিব। যিমানটো মানে তাৰ যোনখিনি লাম্পছ থাকে সেইখিনি নাইকিয়া কৰিব লাগিব। পুৰা ফাইন ফিটিব লাগিব যাতে মানে তাত কোনো ধৰণৰ গোটা নাথাকে। সেইকাৰণে মই যিমান পাৰোঁ ট্ৰাই কৰিলোঁ ফটাফট ফিটিব কাৰণে। ফিটাটো অলমষ্ট ডান। তাৰপিছত মই চুগাৰ দিম সোৱাদ অনুযায়ী। আপোনালোকে যদি দিব নিবিচাৰে নিদিব পাৰে, কিন্তু মই অলপ ভাবিছোঁ যে অকণমান চুইটনেছটো আনিবৰ কাৰণে চুগাৰ দিছোঁ। তাৰপিছত মই দুটা ইলাচি দিছোঁ। যোনটো ইলাচিটো বাকলিটোৰ একেবাৰে ভিতৰত যোনখিনি গোটা থাকে সেইখিনি দি পেলাই আকৌ গোটেইখিনি একেলগে পূৰা ফিটিছোঁ। মোৰ ফিটা অলমষ্ট ডান। তাৰপিছত মই গাখীৰখিনি এপেকেট দিছোঁ আমুল তাজা। আপুনি সৰু এপেকেট দিলেও হ'ব, যিটো 3-4টা মানুহৰ কাৰণে চাফিচিয়েণ্ট হয়। আৰু যদি ডাঙৰ বেছিকৈ বনাব বিচাৰিছে তেন্তে বেছিকৈ গাখীৰ আৰু কণী দিব লাগিব। তো মই 4টামান মানুহৰ সমান বনাইছোঁ, খোৱাৰ সমান। তাৰপৰা এইখিনি গাখীৰখিনিও ভালকৈ ফিটি ল'ব লাগিব। তো ফিটি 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 যেতিয়া এটা ব্ৰাউন কালাৰ হৈছে, তাৰপিছত মই কেৰামেলখিনি ড্ৰাই হ'ব দিছিলোঁ যে সেইটো বলতে যোনখিনি মোৰ মিক্সাৰখিনি তাতে ঢালি দিম। মিক্সাৰখিনি গোটেই মিক্সাৰখিনি ভালকৈ ঢালি পেলাই ভালকৈ জোকাৰি পেলাই চাব লাগিব। তাৰপিছত ঢাকনখন দি পেলাই মই মাৰি দিলোঁ। ঢাকনখন মৰাৰ পিছত মই কুকাৰত অলপ পানী দি তাৰপিছত যিটো গোটেই তামাটো তাত ভৰাই দিলোঁ কুকাৰৰ ভিতৰত। তাৰপিছত ফ্লেমটো হাই ফ্লেমত ৰাখিলোঁ আৰু হুইচেল মাৰিবৰ কাৰণে ৰাখি দিলোঁ 2 মিনিট। 2 বা 3 হুইচেল মাৰিলে চাফিচিয়েণ্ট হয়। দেখা পাইছে এয়া মোৰ কেৰামেল পুডিং ৰেডি, কিন্তু ফ্ৰিজত থৈ দিব লাগিব। ফ্ৰিজত থৈ দিলে বহুত টেষ্টি হয়। আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হ'ব আপোনালোকলৈ।